ওয়েলকাম ব্যাক টু জ্ঞান কল্যাণ। নমস্কার, মই আজি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ দশম শ্ৰেণীৰ অসমীয়া বিষয়ৰ পাঠ্যপুথি অসমীয়া সাহিত্য চয়নিকাত অন্তৰ্ভুক্ত শ্ৰীধৰ কণ্ডলীৰ দ্বাৰা ৰচিত কানাইৰ চাতুৰী শীৰ্ষক কাব্যাংশটি। শ্ৰীধৰ কণ্ডলী শংকৰদেৱৰ পৰৱৰ্তী কালৰ কবি। তেওঁৰ কাব্য দুখন হৈছে ঘুনুচা কীৰ্তন আৰু কাণখোৱা। কাণখোৱাখন অধিক জনপ্ৰিয় আৰু পুথিখন নিচুকনি গীতৰ আৰ্হিত ৰচনা কৰা হৈছে আৰু বিষ্ণুৰ অৱতাৰ শ্ৰীকৃষ্ণৰ বাল্যকালৰ লীলা সহজ সৰল আৰু প্ৰাঞ্জল ভাষাত বৰ্ণনা কৰা হৈছে। ইয়াত শিশুকৃষ্ণৰ ঈশ্বৰত্ব আৰু মানৱ শিশুত্ব দুয়োটাই ফুটাই তোলা হৈছে। এই কাণখোৱা পুথিখন দুটা অংশত বিভক্ত আৰু আমি পঢ়িবলগীয়া কাব্যাংশটি কানাইৰ চাতুৰী কাব্যাংশটি কাণখোৱা পুথিৰ দ্বিতীয় অংশৰ পৰা কিছু অংশ বাদ দি তুলি দিয়া হৈছে। পাঠটিত শ্ৰীকৃষ্ণৰ অৱতাৰী লীলাৰ কথা আৰু শ্ৰীকৃষ্ণৰ বা কানাইৰ চাতুৰী বা চতুৰালীৰ বিষয়ে ইয়াত বৰ্ণনা কৰা হৈছে। শ্ৰীকৃষ্ণ হৈছে বিষ্ণুৰ অৱতাৰ। ভগৱান বিষ্ণু হৈছে পৰম ব্ৰহ্ম। পৃথিৱীত যেতিয়া অধৰ্ম বাঢ়ি যায় তেতিয়াই তেওঁ পৃথিৱীলৈ আহে। অধৰ্মীসকলক নাশ কৰি ধৰ্ম সংস্থাপনৰ কাৰণে ভগৱান বিভিন্ন ৰূপ লৈ পৃথিৱীলৈ আহে আৰু এই ৰূপসমূহকে কোৱা হয় অৱতাৰ। আৰু এই অৱতাৰসমূহৰ ভিতৰত কিছুমানে পৰম ব্ৰহ্মৰ কিছু অংশ লৈ আহে, তাকে অংশ অৱতাৰ বুলি কোৱা হয়, আৰু কেতিয়াবা সম্পূৰ্ণভাৱে লৈ আহে আৰু তেতিয়া তাক পূৰ্ণ অৱতাৰ বুলি কোৱা হয়। আৰু শ্ৰীকৃষ্ণ হৈছে পৰম ব্ৰহ্মৰ পূৰ্ণ অৱতাৰ। শ্ৰীকৃষ্ণ আছিল বসুদেৱ আৰু দৈৱকীৰ অষ্টম সন্তান। শ্ৰীকৃষ্ণক লালন পালন কৰিছিল নন্দ আৰু যশোদাই। বসুদেৱ আৰু দৈৱকীৰ সন্তান যদিও কৃষ্ণক লালন পালন কৰিছিল নন্দ আৰু যশোদাই। কৃষ্ণই গোকুলত নন্দ আৰু যশোদাৰ ঘৰত ডাঙৰ হৈছিল। এটি সাধাৰণ মানৱ শিশু ৰূপত তেওঁ লালিত পালিত হৈছিল। কৃষ্ণৰ মানৱী ৰূপৰে কিছু অংশ পাঠটিত বৰ্ণনা কৰা হৈছে। পাঠটিত শিশুকৃষ্ণৰ ঈশ্বৰত্বৰ পৰিৱৰ্তে মানৱী শিশু এটিৰ চিত্ৰ বৰ্ণিত হৈছে। ভগৱান হৈও তেওঁ শ্ৰীকৃষ্ণ অৱতাৰত সাধাৰণ মানৱ শিশুৰ দৰে কাৰ্য কৰিছে আৰু ভক্তসকলক আনন্দ দিছে, তেওঁলোকৰ মনোবাঞ্ছা পূৰণ কৰিছে। এতিয়া আমি পাঠটিৰ আলোচনালৈ আগবাঢ়িব খুজিছোঁ। পাঠটি আৰম্ভ হৈছে এনেদৰে। একদিনা প্ৰতি ভকত বৎসল কৃপাময় দেৱ হৰি ৰজনী প্ৰভাতে সুতীয়া আচন্ত মিছা অপমান কৰি। অৰ্থাৎ একদিনা প্ৰতি এদিন ভকত বৎসল, ভকত বৎসল মানে ভকতৰ প্ৰতি দয়াশীল, কৃপাময় দেৱ হৰি মানে ইয়াত শ্ৰীকৃষ্ণৰ কথা কৈছে, ৰজনী প্ৰভাতে সুতীয়া আচন্ত মিছা অপমান কৰি। এদিন শ্ৰীকৃষ্ণ ৰাতিপুৱা দেৰিলৈকে শুই আছে। ৰজনী মানে হৈছে ৰাতি, প্ৰভাতে মানে পুৱা, সুতীয়া আচন্ত মানে শুই আছে, মিছা অপমান কৰি, তেওঁ যেন মিছা অপমান পাইছে এনে ভাৱ দেখুৱাই কৃষ্ণ এদিন ৰাতিপুৱা দেৰিলৈকে শুই আছে। আমি যিদৰে আমি আমাৰ পিতৃ মাতৃৰ ওচৰত অভিমান কৰোঁ, ঠিক একেদৰে কৃষ্ণই মাতৃ যশোদাৰ ওচৰত অভিমান কৰিছে আৰু মিছা অপমান পোৱা যেন দেখুৱাই এদিন ৰাতিপুৱাইছে, কিন্তু কৃষ্ণ টোপনিৰ পৰা শুই উঠা নাই, শোৱাপাতিৰ পৰা কৃষ্ণ উঠি অহা নাই। সেহি সময়ত গোপ শিশুযত আহি বোলে যশোদাক, খেৰি খেলাইবাক লাগয় সুন্দৰী সত্তৰে কৃষ্ণক ডাক। সেহি সময়ত, সেই সময়তে গোপ শিশুযত মানে কৃষ্ণৰ লগৰীয়া গোপ শিশুসকল আহি যশোদাক কৈছে, আহি বোলে যশোদাক, যশোদাক কৈছে যে খেৰি খেলাইবাক লাগয় সুন্দৰী সত্তৰে কৃষ্ণক ডাক, আমি খেল খেলিব লাগে। তেওঁলোকে কৈ আহি কৈছে যশোদাক যে সেই সুন্দৰী আমি খেলিব লাগে, আমি খেল খেলিব খুজিছোঁ সত্তৰে কৃষ্ণক ডাক, আৰু কৃষ্ণক তৎক্ষণাত মাতি দিয়া, আমি খেলিব খুজিছোঁ। শুনিয়াত এখনে নন্দৰ ঘৰণী কৃষ্ণক ডাকিবে লৈলা, এত নিদ্ৰা কৰ কিশৰ ভাগৰ আদিত্য উদয় ভৈলা।
শুনিয়া তেখনে, তেখনে মানে তেতিয়া নন্দৰ ঘৰণী মানে নন্দৰ গৃহিণী বা ভাৰ্যা অৰ্থাৎ যশোদাৰ কথা কৈছে। কৃষ্ণৰ মাতৃ আৰু নন্দৰ গৃহিণী বা ঘৈণী যশোদাৰ কথা কৈছে। কৃষ্ণক ডাকিবে লৈলা, গোপ শিশুসকলে কৃষ্ণক মাতি থকা শুনি যশোদাই কৃষ্ণক মাতিব ধৰিলে আৰু ক'লে যে এত নিদ্ৰা কৰ কিশৰ ভাগৰ, আদিত্য উদয় ভৈলা, সূৰ্য উদয় হ'ল, আদিত্য মানে সূৰ্য উদয় ভৈলা, ভৈলা মানে হ'ল, ইমান দেৰিলৈকে শুই আছা, কিহৰ ইমান ভাগৰ লাগিছে তোমাৰ, সূৰ্য উদয় হ'ল। উঠিও কৃষ্ণ সাৰলি বোপাই, ৰোষ তাপ তেজি মনে, পোহাইল ৰজনী উঠা যদুমণি বুলি ডাকে শিশুগণে। যশোদাই কৃষ্ণক সাৰলি বোপাই বুলি সম্বোধন কৰিছে। সাৰলি মানে হৈছে অতি মৰমৰ, আৰু কৈছে যে ৰোষ তাপ তেজি মনে, ৰোষ তাপ মানে খং ৰাগ, তেজি মানে ত্যাগ কৰা, ৰোষ তাপ সকলো তেজি ত্যাগ কৰি তুমি উঠা, পোহাইল ৰজনী উঠা যদুমণি বুলি ডাকে শিশুগণে। আৰু গোপ শিশুসকলেও কৃষ্ণক মাতিছে যে উঠা যদুমণি, ৰাতি পুৱাল, তুমি উঠি আহা। যশোদাৰ বাণী শুনি চক্ৰপাণী, বুলন্ত নমতা মাও, তুহুৰ আটাই বোপাই বুলন্ত নোজোৰাই মোৰ গাঁও। যশোদাৰ বাণী শুনি চক্ৰপাণী, চক্ৰপাণী মানে চক্ৰ আছে পানীত যাৰ, অৰ্থাৎ বিষ্ণু, আৰু ইয়াত শ্ৰীকৃষ্ণৰ কথা কৈছে। যশোদাৰ মাত শুনি কৃষ্ণ উঠিছে আৰু মাতৃক কৃষ্ণই কৈছে যে আই মই তোমাক নামাতো, মাও মানে আই, তুহুৰ আটাই বোপাই বুলন্ত নোজোৰাই মোৰ গাঁও, আৰু তোমাৰ এই মিঠা মাতে মোৰ গা নোজোৰায়, তোমাৰ এই মিঠা মাতত মোৰ গা জোৰ নপৰে। কৃষ্ণই আচলতে মাতৃ যশোদাৰ ওচৰত অভিমান কৰিছে আৰু সেইকাৰণে এনেধৰণৰ কথা মাতৃক কৈছে। তাৰপিছত আকৌ কৃষ্ণই মাতৃক কৈছে যে দিন চাৰি পাঁচ নুঠিবো নাখাইবো, নাযাইবো গুৰক্ষ স্থানে, দুৰ্যশ কলংক দুখ সোমৰন্তে, নখহে মূৰ পৰাণে। মানে চাৰি পাঁচ দিন মই নুঠো নাখাওঁ, নাযাইবো গুৰক্ষ স্থানে, মানে গৰু চৰোৱা স্থানলৈও মই নাযাওঁ, কেৱল শুয়ে থাকিম, নুঠো আৰু নাখাওঁ, দুৰ্যশ কলংক দুখ সোমৰন্তে, নখহে মূৰ পৰাণে। কৃষ্ণই মাতৃক কৈছে যে তুমি মোক এনেই অপযোগ দিছা, আৰু এই দুৰ্যশ কলংক দুখ সোমৰন্তে মানে সৰি, নখহে মূৰ পৰাণে, পৰাণে মানে হৃদয়, মোৰ হৃদয়ে সহিব পৰা নাই, সেই দুৰ্যশ কলংক দুখ মোৰ পৰাণে, মোৰ হৃদয়ে সহিব পৰা নাই। মই নাৰায়ণ জগত কাৰণ, তুমি গোৱালৰ জীও, তথাপি তোহাক দেখন্তে দৰত, উৰি যায় মোৰ জীও। মই নাৰায়ণ জগত কাৰণ, ইয়াত শ্ৰীকৃষ্ণই এক বিশেষ সুৰত নিজৰ গুণৰ কথাও কিন্তু কৈ গৈছে। তেওঁ কৈছে যে মই সামান্য নহয়, মই নাৰায়ণ জগতৰ কাৰণ, মই সৃষ্টিকৰ্তা জগতৰ, আৰু তুমি হৈছা গোৱালৰ জীও, জীও মানে কন্যা বা জীয়াৰী। মাতৃক কৈছে যে তুমি হৈছা গোৱালৰ জীয়াৰী, কিন্তু যদিও তথাপি তোহাক দেখন্তে দৰত, উৰি যায় মোৰ জীও, তথাপি কিন্তু তোহাক মানে তোমাক দেখন্তে দৰত, তোমাক দেখি দৰত মানে ভয়তে, উৰি যায় মোৰ জীও, মোৰ জীও উৰি যায়। তেওঁ কৈছে যে তুমি ইমান নিৰ্দয় হৈ পৰিছা যে তোমাক দেখিলেই মোৰ ভয়তে জীৱ উৰি যায়, জগতৰ কাৰণ নাৰায়ণ হয় মই, যদিও কিন্তু তোমাক দেখিলে মোৰ ভয়তে জীৱ উৰি যায়, যত খাওঁ দাওঁ ততো শুকাই যাওঁ, নাহি মোৰ উদগতি, হাত মুষ্টি যেন কংকাল খানি যে বান্ধত ছিগিল অতি, যিমানে খাওঁ মই সিমানে শুকাইহে যাওঁ, সিমানে মই শুকাইহে গৈছোঁ, নাহি মোৰ অদগতি, মোৰ শৰীৰৰ কোনো উন্নতি হোৱা নাই, হাত মুষ্টি যেন কংকাল খানি যে বান্ধত ছিগিল অতি, আৰু মোৰ কঁকালটো, কংকাল খানি মানে মোৰ কঁকালটো হাত মুষ্টি যেন, হাতৰ মুঠিটোৰ সমানহে যেন হৈ পৰিছে। নিজৰূপে মই অনন্ত ব্ৰহ্মাণ্ড সজি আছোঁ লীলা কৰি, সমস্তে জগত প্ৰতিপাল কৰি, আত্মাৰূপে আছোঁ ধৰি। তেওঁ কৈছে
যে এই অনন্ত ব্রহ্মাণ্ড ময়ে সৃজন করিলো, ময়ে সমস্ত জগত সৃজিলো, আর ময়ে সমস্ত জগত প্রতিপাল করে আছো, ময়ে এই ব্রহ্মাণ্ডর গৰাকী। ব্রহ্মা আদি করে যত চরাচর মুক সেবা করে যায়, তুর ঘরে আসি গরু চারি ফুরু কর্করা ভাত খায়। ব্রহ্মা আদি করে, ব্রহ্মাকে আদি করে সমস্ত চরাচরে সমস্ত জগতে সকলে মুকে সেবা করে, মুক সেবা করে যায়, মুকে সেবা করে। কিন্তু তুর ঘরে আসি গরু চারি ফুরু কর্করা ভাত খায়। তোর ঘরলৈ আহি, তোমার ঘরলৈ আহি মই গরু চৰাই ফুৰিবলগা হৈছে, কৰকৰা ভাত খাই মই তোমার ঘরলৈ আহি গরু চৰাই ফুৰিবলগা হৈছে। নারায়ণ রূপে অনন্ত সজ্জাত জলত কৰি হয়ন, কৃষ্ণই কৈছে যে মই নারায়ণ, নারায়ণ রূপে মই অনন্ত সজ্জাত জলত শয়ন করো। নাভি পদ্মহন্তে ব্রহ্ম উপজাইলো, সজিলো তিনি ভুবন, আর মই নাভিরপরাই ব্রহ্মাক উপজালো, ব্রহ্মাক উপজালো নাভিরপরাই, আর সজিলো তিনি ভুবন, তিনি ভুবন সৃজন করিলো, অর্থাৎ স্বর্গ মর্ত্য পাতাল এই তিনিও ভুবন ময়ে সৃজন করিলো। বেদক পড়াইলো, তত্ত্বজ্ঞান কইলো, অজ্ঞান করিলো দূর, তুহুর ঘরত যতেক আশ্চর্য সবে ভইল মখিমূর। বেদক পড়াইলো, তেও কৈছে যে ব্রহ্মাক মই বেদর জ্ঞান দিলো, বেদক ভগবানের বাণী বুলি কোৱা হয়, আর এই বেদ ভগবানে ব্রহ্মাক কৈছিল। তত্ত্বজ্ঞান কইলো, তত্ত্বজ্ঞান দিলো, আর অজ্ঞান দূর করিলো। তুহুর ঘরত যতেক আশ্চর্য সবে ভইল মখিমূর, কিন্তু তোমার ঘরলৈ আহি মোৰ এই সকলো আশ্চর্য সকলো মখিমূর হল, তোমার ঘরতে মোর সকল আশ্চর্য নাইকিয়া হয়ে গল। অসুরর ভয়ে পূর্বে দেবগণে চিন্তবে গয়া আমাক, চতুর্ভুজ রূপে আশিত আবক্ষণে দেখা দিলু তাসম্বাক। মানে অসুরর ভয়ে পূর্বে দেবগণে, অসুরর ভয়ত দেবতা সকলে, দেবগণে মানে দেবতা সকলে মুকে চিন্তা করে, আর তেতিয়াই মই চতুর্ভুজ রূপেরে তেওঁলোকক দেখা দিও। চতুর্ভুজ রূপে আশি তাবক্ষণে, তাবক্ষণে মানে তৎক্ষণাৎ দেখা দিলো তাসম্বাক, তাসম্বাক মানে হৈছে তেওঁলোকক, যেতিয়া মোক চিন্তা করে তেতিয়াই মই তেওঁলোকক তৎক্ষণাৎ তেওঁলোকক চতুর্ভুজ রূপেরে দেখা দিও। আর মূরর উপ দেখি চমক লাগিল, ত্রিদশ পড়িল ধলি, আবে তুমি মোক বিগুটিয়া মাতা কলিয়া কলিয়া বলি। আর মূর সেই চতুর্ভুজ রূপ দেখি সকলো আচরিত হয়ে পড়েছিল, আর ত্রিদশ মানে ত্রিলোক ঢলি পড়েছিল, আর তুমি মোক বিগুটিয়া মাতা, বিগুটিয়া মানে ঠাট্টা করা, কলিয়া কলিয়া বলি, আর তুমি মোক ঠাট্টা করা, কলিয়া কলিয়া বলি মোক তুমি ঠাট্টাহে করা। মোহিনী স্বরূপে অমৃত পিয়ালো, সাধিলো দেবর কাম, তোমার ঘরে আসি বড় যশ পাইলো, লইলো দধিচুর নাম। শ্রীকৃষ্ণই মাতৃ যশোদার আগত বিষ্ণুর রূপসমূহর কথাও কৈছে, ইয়াত মোহিনী রূপর কথা কোৱা হৈছে। সাগর মন্থনের সময়ত যেতিয়া দেবতা আর অসুরে একেলগে সাগর মন্থন করেছিল, তেতিয়া অমৃত উৎপন্ন হৈছিল, আর সেই অমৃত অসুর সকলে হস্তগত করবলৈ চেষ্টা করেছিল, আর তেতিয়া দেবতা সকল অসহায় হৈ পৰিছিল, আর তেতিয়াই বিষ্ণুয়ে, ভগবান বিষ্ণুয়ে মোহিনী রূপ ধারণ করেছিল, অর্থাৎ এগৰাকী সুন্দরী নারীর রূপ ধরে আহিছিল, আর অসুরবর মোহিনীর সেই রূপত ভুল গল, মোহিনীর রূপত ভুল গল, আর সেই সুযোগতে মোহিনীয়ে অমৃত দেবতা আর অসুরের মাজত ভগাই দিয়ার দায়িত্ব ললে, আর কেবল দেবতা সকলকে অমৃত পান করালে। সেই কারণে কোৱা হৈছে সাধিলো দেবর কাম, মানে দেবতা সকলের কাম সাধন করল মোহিনী রূপ ধরে। তোমার ঘরে আসি বড় যশ পাইলো, লইলো দধিচুর নাম, কিন্তু তোমার ঘরলে আহি মই যেন বড় যশ পালো, দধিচুরহে মই নাম পালো, বড় যশ পালো পাইলো, ইয়াত তেওঁ পোনপটীয়া অর্থ প্রকাশ করা নাই, তেওঁ সেই অভিমান করে আওপকীয়াকৈহে কৈছে যে তোমার ঘরলৈ আহি মই দধিচুরহে নাম পাবলগা হল। কপিল স্বরূপে কর্দময় ঘরে হুয়াময় অবতার, দেবহতী নামে মাতৃক তারিলো,
কৰিও তত্ত্ব বিচাৰ। কপিল বিষ্ণুৰ আন এক অৱতাৰ বুলি ধৰা হয়। কপিল হৈছে এজন প্ৰসিদ্ধ মুনি আৰু তেওঁ কৰ্দম ঋষিৰ ঘৰত জন্ম লৈছিল। তেওঁৰ মাতৃ হৈছে দেৱহুতী। কৰ্দম মুনি আৰু দেৱহুতীৰ পুত্ৰ হৈছে কপিল মুনি, আৰু সেই দেৱহুতী হৈছে স্বয়ম্ভূ মুনিৰ কন্যা। আৰু ইয়াত কৈছে যে কপিল স্বৰূপে তেওঁ কৰ্দম মুনি আৰু দেৱহুতীৰ ঘৰত জন্ম লৈছিল আৰু মাতৃক তাৰিলো কৰিও তত্ত্ব বিচাৰ। আৰু তেওঁ কি কৰিলে, মাতৃ দেৱহুতীক উদ্ধাৰ কৰিলে আৰু মাতৃক তত্ত্বজ্ঞান দিলে। যিহেতু এই কাব্যাংশটি যথেষ্ট দীঘল, গতিকে ইয়াৰ পৰৱৰ্তী অংশ আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম। ধন্যবাদ।